এটা এসে গৈ আছে নেকি হেৰি আকাশ গৈ আছে এসে গৈ আছে এটা দেখিছে না বন্ধুসকল এসে গেছ পুৰা ভৰাই দিছোঁ গুড মৰ্ণিং বন্ধুসকল ৱেগেনাৰ এখন মানে হেৰি ধেমাজি ছাৰ এজনে মানে বুকিং কৰিলে কালিচৰণ নাৰ্জাৰী হয় তেওঁৰ নামটো তো মই ৱেগেনাৰখনৰ ভিডিঅ' এটা দিম বুলি কৈছিলোঁ পিছত কিন্তু গাড়ীখন নোধোৱাকৈ বুকিং হৈয়ে গ'ল অলৰেডি ৱেগেনাৰখন বুকিং হৈ গ'ল কাষ্টমাৰ ফ্ৰম ধেমাজি হয় আৰু যিজনে বুকিং কৰিছে তেওঁৰ নামটো মই ক'লোৱে কালিচৰণ নাৰ্জাৰী ছাৰে গাড়ীখন বুকিং কৰিলে আৰু তাকে গাড়ীখন মই মানে এতিয়া ছাৰ্ভিচিঙো কৰাই দিওঁ বুলি ভাবিছোঁ তো গাড়ীখনৰ কাম দুটামান আছিলে কাম দুটামান মানে অন্য কাম একো নাই আপোনাৰ হেৰি মোবিলটো বেয়া হৈ আছিলে মোবিলটো তুমি চেক কৰি চালা হয় নাই হেৰি আকাশ অকল ছাৰ্ভিচিংটো কৰি বেলেগ অন্য প্ৰব্লেম নাই ন তো এতিয়া বৰ্তমান আমাৰ ঘৰৰ ওচৰৰে যিটো ঘৰৰ কাষতে আছে এখন গেৰেজতে আছোঁ তাৰপিছত আমাৰ মেকানিক আকাশ ভাইয়ে চলাইছে বুলি চালে বেলেগ অন্য প্ৰব্লেম একো নাই ন অকল মোবিলটো বেয়া হৈ আছে আৰু এচি গেছটো ভৰাব লাগিব ন এচিটোতো নাই মানে হয় নাই তো এয়া মোবিলটো নতুন মোবিল ভৰাই দিম আৰু কুলেনো ভৰাই দিম আৰু এচি গেছ ভৰাব লাগিব এই তিনিটা কামেই আছে বেলেগ আৰু অন্য একো কাম নাই আৰু গাড়ীখন মই অনাৰ পৰা ধোৱাবলৈ নহ'লেই ধোৱা মানে ৱাশ্বিং নকৰাকৈ গাড়ীখন বুকিং হৈ গ'ল চক গাড়ীখন কিমান ধুনীয়া হৈ আছে দেখিছেনে গাড়ীখন একদম মানে একোৱেই কাম নাই পূৰা ফ্ৰেছ হৈ আছে আৰু এটা এল চি ডিও মানুহৰ কিছুমান গাড়ীত এল চি ডি এটাই লাগি থাকে ন ইয়াত চক না মানে হাঁহি উঠিব দেখিলে এল চি ডি দুটা লাগি আছে আৰু গাড়ীখন একদম পূৰা চব চিল হৈ আছে দেই কোনো এক্সিডেণ্টেল নহয় পূৰা ফ্ৰেছ হৈ আছে গাড়ীখন এখন চক চব চিল হৈ আছে আৰু এইফালৰ পৰা এবাৰ দেখুৱাই দিছোঁ চক এইবিলাক দৰ্জা পূৰা চিল হৈ আছে দেখিছে নাই পূৰা চিল হৈ আছে এইবিলাক পূৰা চিল হৈ আছে কোনো এক্সিডেণ্টেল নহয় আৰু ভিতৰতো চক কিমান ধুনীয়া হৈ আছে এইফালে মেট ডাবল মেট লাগি আছে গাড়ীখনত দেখিছে নাই ডাবল মেট লাগি আছে আৰু এইফালে আপোনাৰ এইফালে আকৌ দামী হেৰি লগাই থোৱা আছে মানে আপোনাৰ যিটো তলৰ সেইটো মানে আপোনাৰ কভাৰ কৰি থোৱা আছে চক মানে পূৰা ফ্ৰেছ হৈ আছে আৰু গাড়ীখন বুজিছে নাই তো আৰু মই ছাৰ্ভিচিংটো কৰি দিম এইফালে ছনীৰ হেৰিও লাগি আছে মানে পূৰা ভাল হৈ আছে আৰু গাড়ীখন ভিতৰত আপোনালোকে চাই থাকিব সেইখনলৈকে তো এইখনে ৱেগেনাৰখন বুকিং হৈ গ'ল বন্ধুসকল বাকী ছাৰ্ভিচিং কৰোৱাও মই দেখুৱাই দিম ভিডিঅ'টো আপোনালোকে চাই থাকিব সেইখনলৈকে এইখন চক ভিতৰতো চক কিমান ধুনীয়া হৈ আছে বুজিছে নাই এইবিলাক পূৰা চিল হৈ আছে কোনো এক্সিডেণ্টেল নহয় গাড়ীখন মানে একেবাৰে ফ্ৰেছ আৰু ছাৰে মানে পূৰা মোৰ মতে আৰু ভাল গাড়ী এখন পাইছে আৰু নাৰ্জাৰী ছাৰে এইখনে দেখিছেনে বাকী ভিডিঅ'টো শেষলৈকে চাই থাকিব আপোনালোকে আৰু গাড়ীখন পূৰা ফুল্লি অৰিজিনেল পেণ্টত আছে তো ব'লক আমি এতিয়া মোবিল ন আকাশ মোবিল চবিলবিলাক ঘূৰা আৰু হয় নাই অঁ তো ভিডিঅ'টো আপোনালোকে চাই থাকিব শেষলৈকে মোবিল ইমানটো ওলালে ন হয় ফিল্টাৰটো বদলাই দিবা নেকি আকাশ অঁ ফিল্টাৰটো বদলাই দিলা ন ফিল্টাৰটো নতুন লগাই দিয়া হ'ল আৰু এইটো নতুন মোবিল দেই এইটো কিমান কিলোমিটাৰ চলাব পাৰিব আকাশ 10,000 চলাব পাৰিব পূৰা 10,000 কিলোমিটাৰ চলাব পাৰিব এতিয়া বন্ধুসকল আমি এচি গেছটো ভৰাম কেন সেইটো কেন ৰেডি হৈ আছে সেইটো ন সেইটো কেন ভৰাব হয় নাই হেৰি আকাশ সেইটো কেন ভৰাম আমি এতিয়া সেইটো হৈ গ'লগৈ এচি কেন তাৰপিছত ফিটিং কৰিলে আমাৰ আকাশে কৰিব এইটো পূৰা চিল আছে অঁ চিলটো মেইন আৰু এইটো এচি গৈ আছে নেকি হেৰি আকাশ গৈ আছে এচি গেছ গৈ আছে এয়া দেখিছে না বন্ধ কৰিলে এচি গেছ পূৰা ভৰাই দিছোঁ ফুল কেন ভৰাই দিছোঁ পূৰা কুলিং হ'বনে নহয়
এসি মানে এসি গেছ ভৰোৱা হ'ল, তাৰপিছত মোবিল ভৰোৱা হ'ল, কুলেন চুলেন ভৰোৱা হ'ল, পূৰা ফুল চাৰ্ভিচিং হৈ গৈছে আৰু দেই, চলাই ভাল পাব এতিয়া। খতম, পুৰা চেঁচা হৈ গৈছে দেই গাড়ী, গাড়ী একদম পুৰা চেঁচা হৈ গৈছে বন্ধুসকল। এচি গেছ এতিয়া চলায়ো মজা লাগিব, এখন চলায়ো ভাল লাগিব, পুৰা একদম মানে বঢ়িয়া, পুৰা তৃপ্ত। ইফালে এচি ফিল্টাৰটো চাফা কৰাই দিম, এচি ফিল্টাৰটো চাফা কৰাই আছে আমাৰ আকাশাৰীটো। অঁ এচি ফিল্টাৰটো চাফা কৰি দিলা নেকি? চাফা হৈ আছে ন, এচি ফিল্টাৰো চাফা হৈ গ'ল, বুকিং হৈ গ'ল, কামবিলাকো কৰাই দিলোঁ। ভিডিঅ'টো ইমানতে সামৰিছোঁ দেই বন্ধুসকল, বাই বাই।